সম্পত্তি কার কিমান কি সুয়ার দায়িত্ব ইনকাম ট্যাক্সর হেবিলাকত পড়িবই না লাগে হেকানে মই এবিলাকৰ পৰা দূৰত থাকো চিফ মিনিষ্টাৰ বোলে অসমৰ কি দুর্নীতির বিরুদ্ধে বোলে শূন্য কি আরে অসমৰ আটাইতকৈ কেলেংকাৰি কৰা মানুহটো এইটো মুখ্যমন্ত্রী এটা বেমারত ভুগিছে এটা ভোকাটোৰ বেমাৰ এটা পাহৰা বেমাৰ আৰু নেদেখা বেমাৰ তেওঁ দেখিছে কালি বৰষুণ হৈছে তেওঁ কৈছে যে গুৱাহাটীত গোটেই পানী ভৰ্তি হৈ গৈছে তেওঁ কৈছে ক'ত গুৱাহাটীত পানী হৈছে আৰু তেওঁ হৈছে ভোক লগা বেমাৰ মাটি দেখিলে থাকিব নোৱাৰে ৰাজ্যৰ বিজেপি বিধায়কসকলে ভাল নাপায় মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক বিজেপি বিধায়কৰ মাজত জনপ্ৰিয় প্ৰাক্তন মুখ্যমন্ত্রী তথা কেন্দ্ৰীয় মন্ত্ৰী সর্বানন্দ সোণোৱালহে রাজ্যর মুখ্যমন্ত্রী হিসাবে সর্বানন্দ সোণোৱালক বিচাৰে বিজেপি বিধায়কে মাত্র এগারোজন বিজেপি বিধায়কৰে পছন্দর মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা আর বিজেপির মাজত সিক্রেট ভোট হলে মাত্র এগারোটা ভোটে পাব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় রাজ্যর মুখ্যমন্ত্রী হিসাবে সর্বানন্দ সোণোৱালক বিচাৰে বিজেপি বিধায়কে এই বাতৰিটো যিসকলে চাই আছে আপোনালোকে অসমৰ মুখ্যমন্ত্রী কোন হওয়াটো বিচাৰে সর্বানন্দ সোণোৱাল নে হিমন্ত বিশ্ব শর্মা আমার কমেন্ট বক্সত জানাবলৈ একদমই নাপাহৰিব মিয়াৰ ভোট নালাগে মুখ্যমন্ত্রীক ইলেকশন আহিলে মই অনুরোধ করিম যে ভোট টুট নিদিব এটা সরে সরে মিয়াৰ ভোট বিচাৰি বিজেপি আজি আমি সবে কব লাগিব যে তেওঁ নালাগে বুলি কলেও আমি সেই ভোট এবাৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া নামতেই দিম 10 বছৰলৈ মিয়াৰ ভোট নিবিচাৰে মুখ্যমন্ত্রী 10 বছৰ পিছত ভোট বিচাৰি এতিয়া নহয় অথচ এইবাৰে মিয়াৰ পৰা ভোট বিচাৰিলে বিজেপি আসলতে মুখ্যমন্ত্রীগুলিয়ে কৰি আছে কি আজি আপোনালোকৰ মাজত কেইবাটাও দৃশ্যাংশ লৈ আহিছো যিকেইটা দৃশ্যাংশ আপুনি জনাটো চোৱাটো শুনাটো খুবেই প্ৰয়োজন গতিকে ভালদৰে মন কৰিব আৰু মুখ্যমন্ত্রীগুলির বিরুদ্ধে আপোনালোকে কি কবলৈ বিচাৰে আমাৰ কমেন্ট বক্সত জনাবলৈ একদমই নাপাহৰিব এতিয়া নতুন এটা অলপতে কৰিলে যে অমৃত বৃক্ষ 400 কোটি টকা তার হিসাব নাই 400 কোটি টকা কত গল আসলতে আমার বন মহোৎসব হয় জুলাই মাহৰ 1 তাৰিখৰ পৰা 7 তাৰিখলৈ কাৰণ তেতিয়া বাৰিষা হয় আৰু গছপুলিবিলাক বাছে কিন্তু হিমন্ত বিশ্ব শর্মায় নিজের খেয়াল খুশি মতে মুখ্যমন্ত্রী নিজের খেয়াল খুশি মতে মোদীর জন্মদিনের দিনা 17 সেপ্টেম্বর গছপুলি রই এইটো এটা এনেকুৱা করলে যে গোটেই পয়সাটো নষ্ট করলে কারণ সেই গছপুলি পানি নেপাব সেই গছপুলিবিলাক মরি যাব এনেকুৱা এটা ধারণা হয়েছে ঠিক তেনেকে এতিয়া আকৌ ওলাইছে যে অমৃত কলহ মাটি লৈ দিল্লী লৈ যাব এনেকুৱা কথা সব অমৃতে অমৃত বৃক্ষ অমৃত কল গোটেই অমৃত অমৃত শব্দটোৰ অৰ্থ মই চাইছিলোঁ ডিক্সনাৰীত কিন্তু অমৃত মাটি নাই অমৃতটো অমৃতটো খোৱা বস্তু যিটো মানুহে দীৰ্ঘায়ু হয় অমৃত খালে মই চাইছোঁ ডিক্সনাৰীত এতিয়া অমৃত কলহ ওলাইছে যাৰ নামত কোটি কোটি টকা খৰচ কৰিছে আৰু সেই মাটিখিনি দিল্লীলৈ লৈ যাব আৰু তাৰ এডভাৰ্টাইজমেণ্টৰ নামত কোটি কোটি টকা খৰচ হৈছে ঠিক তেনেকৈ বৃক্ষৰোপণৰ নামত কোটি কোটি টকা এডভাৰ্টাইজমেণ্টত খৰচ হৈছে গোটেই ৰাস্তাত হোৰ্ডিং পোষ্টাৰ লগাইছে গতিকে এই চৰকাৰখন হৈছে মোৰ দৃষ্টিত আৰু প্ৰদেশ কংগ্ৰেছ আমাৰ দৃষ্টিত এখন পাব্লিচিটিৰ চৰকাৰ তেওঁলোকে কেৱল পাব্লিচিটিৰ কাৰণে মানে এই কামবিলাক করে আর মানুষের যে সমস্যা জনতার যে সমস্যা সেই সমস্যাবিলাকৰ পৰা মানুহক আঁতৰাই রাখি মানুহৰ যে অর্থনৈতিক সমস্যা সেই সমস্যাৰ পৰা আঁতৰাই রাখি কিছুমান নতুন কথা দি কারণ সেই সমস্যাবিলাক তেওঁলোকে সমাধান কৰিব পৰা নাই আৰু নেদেখা বেমাৰ তেওঁ দেখিছে কালি বৰষুণ হৈছে তেওঁ কৈছে যে গুৱাহাটীত গোটেই পানী ভৰ্তি হৈ গৈছে তেওঁ কৈছে ক'ত গুৱাহাটীত পানী হৈছে আৰু তেওঁ হৈছে ভোক লগা বেমাৰ মাটি দেখিলে থাকিব নোৱাৰে তেওঁৰ পত্নীক ছাবচিডি লাগে 10 কোটি টকাৰ ছাবচিডি লাগে ৰাজহুৱা সম্পদ দেখিলে থাকিব নোৱাৰে এফালৰ পৰা আৰু পাহৰি যোৱা সমস্যা যে যিবিলাক প্ৰতিশ্ৰুতি দিয়ে সেই প্ৰতিশ্ৰুতিবিলাক মুখ্যমন্ত্ৰীয়ে পাহৰি গৈছে সেইকাৰণে মা কামাখ্যাক আমি
প্ৰাৰ্থনা জনাইছোঁ যে মুখ্যমন্ত্ৰী সুমতি দিয়ক, তেওঁ যাতে পাহৰা বেমাৰটো নাইকিয়া হওক, ভোক লগা বেমাৰটো যাতে তেওঁ নাইকিয়া হওক, আৰু তেওঁ যিবিলাক নেদেখা বেমাৰ হৈছে, বানপানী হ'লে নেদেখে, অভাৱ হ'লে নেদেখে, মানুহে আত্মহত্যা কৰিছে নেদেখে, দৰমহা পোৱা নাই নুশুনে, এই কথাবিলাকৰ প্ৰতি যাতে সুমতি দি মুখ্যমন্ত্ৰীক যাতে জনকল্যাণৰ হৈ কাম কৰাত মা কামাখ্যাই কৃপা কৰে তাৰ প্ৰতি আমি প্ৰাৰ্থনা জনাইছোঁ। এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিটোলৈ। শিক্ষক আৰু শিক্ষাৰ্থীসকলৰ বাবে 25টাকৈ নতুন নিয়ম ধাৰ্য কৰিলে অসম চৰকাৰে। এটা দুটা নহয়, 25টা নিয়ম মানিব লাগিব শিক্ষক আৰু শিক্ষাৰ্থীসকলে। এতিয়াৰে পৰা বিদ্যালয়ত বাধ্যতামূলক হ'ব লাগিব ছাত্ৰ ছাত্ৰীৰ উপস্থিতি। বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ টিউচন ল'ব নোৱাৰিব শিক্ষকে। প্ৰতিদিনে শিক্ষাৰ্থীক দিব লাগিব হোমৱৰ্ক। প্ৰতিদিনৰ উপস্থিতি পঞ্জীয়ন বহীৰ লগতে শিক্ষা সেতু এপত দাখিল কৰাটো বাধ্যতামূলক। শিক্ষাৰ্থী বিদ্যালয়লৈ নাহিলে অভিভাৱকৰ পৰা কাৰণ জানিব লাগিব শিক্ষকে। এসপ্তাহতকৈ অধিক সময় বিদ্যালয় ক্ষতি কৰিলে জনাব লাগিব ঊৰ্ধ্বতন কৰ্তৃপক্ষক। আৰু নিয়মিতভাৱে বিদ্যালয়লৈ আহিব লাগিব শিক্ষকসকল। বিদ্যালয়লৈ দেৰিকৈ অহা শিক্ষাৰ্থীৰো হিচাপ ৰাখিব লাগিব শিক্ষকে। আৰু এই কথা অভিভাৱকক অৱগত কৰিব লাগিব বিদ্যালয় কৰ্তৃপক্ষই। শিক্ষাৰ্থীসকলে বেগত আনিব নোৱাৰিব লাঠি কটাৰী বা আন অস্ত্ৰ। ৰেগিঙৰ দৰে ঘটনাত লিপ্ত হ'ব নোৱাৰিব শিক্ষাৰ্থীসকল। আৰু এতিয়াৰে পৰা মোবাইল ফোন, স্মাৰ্ট ৱাটছ অনাৰ ক্ষেত্ৰতো নিষেধাজ্ঞা আৰোপ কৰা হৈছে। ইপিনে বিদ্যালয় চৌহদত খাব নোৱাৰিব গুটখাজাতীয় সামগ্ৰী। জাতি ধৰ্মৰ নামত ভেদাভেদনা মন্তব্য কৰিব নোৱাৰিব শিক্ষকসকলে। নিয়মিতভাৱে প্ৰতিদিনে ক্লাছ কৰিব লাগিব শিক্ষকসকলে। এতিয়াৰে পৰা শিক্ষকসকলে সামাজিক মাধ্যমত কৰিব নোৱাৰিব কোনো আপত্তিজনক পোষ্ট। বিজেপি মামা মোদী বুলি চাই ভোট নিদিব দে বন্ধুসকল, বাস। কথা দি কথা ৰাখিব নোৱাৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আধা লিটাৰ পানী বন্ধ কৰিম বুলি কৈছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। আৰু সেইগৰাকী মুখ্যমন্ত্ৰীয়ে আজি কি ক'লে চাওঁ আহক। পানীৰ কালিৰ পৰা আমি 500লৈকে বন্ধ কৰিব খুজিছিলোঁ, কিন্তু বিভিন্ন অসমীয়া থলুৱা উদ্যোগীসমূহে 500 ইউনিটৰ ইণ্ডাষ্ট্ৰী স্থাপন কৰিছিলে। তেওঁলোকে মোৰ প্ৰায় এবছৰৰ সময় বিচাৰিছে যে 500ৰ পৰা আমি 1 লিটাৰলৈকে আমাৰ মেচিনখিনি উন্নত কৰিম। গতিকে অহাকালিৰ পৰা 250 লিটাৰৰ বটল আমি নিষিদ্ধ কৰিম আৰু 500 লিটাৰৰ বটল আমি অহা 2 অক্টোবৰত 500 ml বটল আমি অহা 2 অক্টোবৰত নিষিদ্ধ কৰিম, যাতে আমাৰ থলুৱা উদ্যোগীসকলে এই সময়ছোৱাৰ ভিতৰত নিজৰ মেচিনসমূহ পৰিৱৰ্তন কৰিব পাৰে। এয়া আপোনালোকে দৃশ্যাংশ দেখিবলৈ পাইছে। এনেদৰে মহানগৰীত ঘৰৰ পৰা পানী সিঁচিবলগীয়া হৈছে। আৰু তাৰপিছত আজি মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে, গুৱাহাটীত বিশেষ জলমগ্ন পৰিৱেশ মই দেখা নাই। ৰুক্মিণীগড়ৰ সন্মুখত 100 মিটাৰ পানী আৰু উলুবাৰীত অলপহে পানী হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মতে। 10টালৈকে গুৱাহাটীত ঘূৰিছোঁ, ৰুক্মিণী গাঁৱৰ সন্মুখত 100 মিটাৰ পানী হৈছে, উলুবাৰীৰ সন্মুখত পানী হৈছে, গাড়ী চলি আছে, ক'তোতো বিশেষ জলমগ্ন দেখা নাই।